উঠালিভু অসমীয়া গৃহ বিন্যাস আহিয়ে সজোৱা এই ৰাজপ্ৰসাদৰ পশ্চিম। গুড মৰ্ণিং আপোনালোক সকলোকে গণৰাজ্য দিৱসৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আৰু আজিৰ লগতে সৰস্বতী পূজা, আৰু সৰস্বতী পূজা বুলিলেতো ছোৱালীবিলাকৰ গাত তৎ নাইকিয়া হৈ যায়, সেইকাৰণে ৰাতিপুৱাই ভিডিঅ'টো আজি আৰম্ভ কৰিছোঁ। আৰু এইফালে বিচনাত দেখিছেনে কাপোৰ পূৰা উলিয়াই থৈছোঁ, অকণমান ওলাই যাম, ক'ত যাওঁ দেখাই যাম, চাৰ্জ দিব ভিডিঅ' শেষলৈকে। হেল্ল' এতিয়া ওলাই আহিলোঁ, দেখাম বাৰু আপোনালোকক ভালকৈ আৰু কি পিন্ধিছোঁ সেয়াও দেখাম। এতিয়া গৈ লওঁ, ক'ত যাওঁ দেখাই যাম, চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু গৈ থাকোঁতে বাটতে দুই এখন স্কুলত সোমাম, দেখাম আপোনালোকক ক'ত সোমাওঁ, চাই থাকিব। বাটতে স্কুলখন পাইছোঁ, সৰু সৰু ল'ৰা ছোৱালীবিলাক আছে, 500 নতুন বাগজান প্ৰাথমিক বিদ্যালয়, ইয়াতে সোমাওঁ আৰু আপোনালোককো দেখাম, চাই থাকিব। স্কুলৰ ভিতৰলৈ সোমাই আহিলোঁ আৰু অকণমানি অকণমানি টিকলিবিলাকে শাৰী পিন্ধি আহিছে, ৰ'ব দেখাওঁ আপোনালোককো। মেখেলা চাদৰ পিন্ধি কি নাম তোমাৰ, ধুনীয়া লাগিছে দেই, কোনে পিন্ধাই দিলে, খুইতে পিন্ধাই দিছে, তোমাকো ধুনীয়া লাগিছে দেই, নামটো কি তোমাৰ, তোমাক কোনে পিন্ধাই দিছে, মাহীয়ে, ধুনীয়া লাগিছে চবকে, লে দিবৰ কাৰণে পতাকা উত্তোলনো কৰিলে, অ' কৰি যাবা। খাব দিছে খীৰ, খাই লওঁ আমি, ল'ৰা ছোৱালীবিলাকে খাই বহি আছে ধুনীয়াকৈ, তাৰ নাচ গানো হ'ব বোলে, অকণমান চাই যাওঁ আৰু তেওঁলোকৰ নিজৰ ইউটিউব চেনেলত উপলব্ধ হ'ব, গতিকে মই ছাত্ৰ ছাত্ৰীসকলক অংশগ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু তোমালোকে সদস্য নাপাবা, ইতিমধ্যে আমাৰ মাজত কেইবাগৰাকীও ইচ্ছুক ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকক মই সাজু হ'বৰ কাৰণে অনুৰোধ জনাইছোঁ, ধন্যবাদ। মদমত মাতিছোঁ অ তোমাক জানে মণি, অ তুমি মোৰ বুকুৰে হীৰা বাখত মণি, অ মদমত মাতিছোঁ অ তোমাক জানে মণি, অ তুমি মোৰ বুকুৰে অ হীৰা বাখত মণি, কতেনো গৈ আছিলা। আজি আমাৰ মাজত উপস্থিত থকা ব্লগাৰ ফাহিনা আহমেদ আছে আৰু তেখেতে আমাৰ উপস্থিত ৰাইজ আৰু গণগৰ ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্য কৰি দুই এষাৰ কথা কম বুলি আমাক জনাইছে, গতিকে মই মাইক্ৰফোনটো এই আপোনালোকে ফাইনেলি আগবঢ়াই দিছোঁ। বহুত বেছিদিন হোৱা নাই, নামটো হৈছে চাৰ্ভিং ষ্টক, আৰু এনেকৈ কথা কোৱা অভ্যাস মোৰ নাই, আজি ছাৰে ছাৰক ধন্যবাদ দিছোঁ মোক এই সুযোগকণ দিয়াৰ বাবে, আপোনালোকে সহায় কৰিব মোক, ছাপোৰ্ট কৰিব, আৰু আনিছাই আজি ইমান ধুনীয়াকৈ নৃত্য পৰিৱেশন কৰিলে, তাইক উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, আৰু আগুৱাই যাওক তাৰে কামনা কৰিছোঁ, আৰু ভাল লাগিছে স্কুললৈ আহি, সকলোকে ভাল লাগিছে, আৰু অকণমানি টিকলিহঁত ইমান ধুনীয়াকৈ সাজি কাচি আহিছে, সৰস্বতী পূজা বুলিবলৈ বুলিলে মানে ছোৱালীবিলাকৰ গাত তৎ নাইকিয়া হয়, আৰু এতিয়া আজি গণৰাজ্য দিৱস, সকলোকে গণৰাজ্য দিৱসৰ শুভেচ্ছা জনাইছোঁ, আৰু বিশেষ একো নকওঁ, মোৰ চেনেলটোৰ নাম আকৌ এবাৰ কৈ দিছোঁ, ফাৰহিন ব্লগ চাব আপোনালোকে, ধন্যবাদ। মোৰ নাম শ্ৰী মিণ্টু গগৈ, মই 500 উন্নত নং বাগজান প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক, আৰু ফাইন্স ব্লকৰ ফালৰ পৰা আমাৰ ইয়ালৈ আহিছিল তেওঁলোক আমাৰ বিদ্যালয়লৈ, আজি এই সৰস্বতী পূজাৰ দিনাখন আমাৰ ইয়াত তেওঁলোকে আহি আমাক যথেষ্ট কৃতাৰ্থ কৰিছে আৰু খুবেই ভাল লাগিল, আমি বিচাৰোঁ মিডিয়া পাৰ্চন আমাৰ ইয়ালৈ আহক,
আজিকালি ইউটিউবে হোক বা ফেসবুকে হোক এটা সুন্দর একটা প্ল্যাটফর্ম হয় যার যোগেদি বহুত সুন্দর সুন্দর কাম করে আছে আর আমি আশা রাখিছো আগন্তুক ফাহিনা যিখিনি কাম করে আছে এইখানে বহুত প্রসার হোক আর প্রচার হোক আর যাক অনুরাগী আছে মানে ফলো করবো আহ্বান জানাইছো খুবই ভাল লাগিল আর উজ্জ্বল ভবিষ্যৎ কামনা করলো ধন্যবাদ। এখেত হৈছে বাগজান প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু ছাৰে আমাক বহুত ধুনীয়াকৈ ক'লে কথাখিনি আৰু স্কুললৈ আহি ভাল লাগিল, সকলোৱে বহুত ধুনীয়াকৈ আদৰ কৰিছে আমাক, ভাল লাগিল, থেংক ইউ। মই তোমাক এতিয়া এইখিনি এইটো ভিতৰতে মই ক'ব বিচাৰিছোঁ যে আজি ডিম্পু বৰুৱা যথেষ্ট বিখ্যাত বা দেৱোত্তম অসমেই হওক বা ভূপেন হাজৰিকাই হওক তেওঁলোকে যথেষ্ট ভাল কাম কৰি আছে, গতিকে তোমাক আমি আশীৰ্বাদ আমাৰ পৰা আশীৰ্বাদ কি ক'ম জানো, মই তেখেতক ভগৱানৰ নেদেখা দিছোঁ, মই কামনা কৰিছোঁ যে তোমাৰ চেনেলটো গ্ৰ' কৰে আৰু ভৱিষ্যতে তুমি অসমৰ হৈ সুনাম কঢ়িয়াব পাৰা, তাৰ কাৰণে আমি শুভেচ্ছা থাকিলে, ধন্যবাদ। তোমালোকক এতিয়া ক'ত যাওঁ সেয়া দেখাম, চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে। এতিয়া অদ্ভুত চাইকেল এখন দেখিছোঁ, ভাবিলোঁ আপোনালোককো দেখাই দিওঁ অকণমান, মই বেলেগ আপুনি নিজে বনাইছে নি? নিজে বনাইছোঁ। ক'ৰ পৰা আহিছে আপুনি? দৌল বাগানৰ পৰা আহিছোঁ, সোণাৰী দৌল বাগান। দৌল বাগান এতিয়া ক'ত যাব? যাম এতিয়া সোণাৰী যাম, দৌল বাগানলৈকে যাম। দীঘল চাইকেল আছে, এটা চপাত চাইকেলো আছে। নিজে বনাইছে আপুনি? হয় হয় নিজে বনাইছে। চাওকচোন দেখিবলৈ কিমান ওখ, গধুৰ নহয়নে, ভাগৰ নালাগে চলাই, নাই নালাগে। ওলাইছিলে নেকি? বেহাৰবাৰীত ওলাইছিলে এইখন, আউটপষ্টটো ওলাইছিলে চাইকেলখন, ডিম্পু ভাইটিৰ লগতো এখন নলবাৰীত চলোৱা হৈছিলে চাইকেল। আপোনাৰ এখনেই? হয় হয়, গুৱাহাটীতো চলোৱা হৈছিল। হয় হয়, মোৰ এতিয়া ক'ৰ পৰা আহিছে? মই দৌল বাগানৰ পৰা আহিছোঁ, সোণাৰী দৌল বাগান। চাইকেল কেনেকৈ উঠিছে আপুনি? ঠিক আছে দিয়ক, নমাই ল'ব লাগিব, হয় নাই? এতিয়া আমি তলাতল ঘৰলৈ আহিছোঁ, তলত সোমাব নোৱাৰিলোঁ, তাত বহুত বেছি মানুহ, গাড়ী ৰখাবলৈ জেগাই নাপালোঁ, সেইকাৰণে আমি এতিয়া তলাতল ঘৰলৈ আহিছোঁ, ইয়াত দেখাওঁ আপোনালোকক, চাই থাকিব। আমি এণ্ট্ৰি কৰিছোঁ আৰু এফালে টিকেট কৰিব লাগিব, টিকেট কৰি ল'ম, টিকেট কৰি ল'লোঁ, এতিয়া যাওঁ আৰু আপোনালোককো দেখাই যাম। আমি তলাতল ঘৰলৈ আহিলোঁ, এতিয়া আমি বাহিৰতে ৰখি আছোঁ, আপোনালোককো দেখাম, দৌলত সোমাব নোৱাৰিলোঁ, তাত বহুত বেছি মানুহ আছিল, সেইকাৰণে গাড়ী ৰখাবলৈ পাৰ্কিঙে নাপালোঁ আমি, সেইকাৰণে নোসোমালোঁ, সেইকাৰণে ইয়ালৈকে আহিলোঁ। ইয়াতো বহুত মানুহ হৈছে আৰু সকলোৱে জানে শিৱসাগৰৰ গৌৰৱ তলাতল ঘৰ, আৰু শিৱসাগৰবাসী সকলো আহিছে ইয়ালৈ, যোন যোন নাহা আহিব, ময়ো আহিছোঁ বাৰু আগত, কিন্তু ভিডিঅ' কৰিবলৈ এদিনো অহা নাই, আজি আহিছিলোঁ কাৰণে কৰি গৈছোঁ। আৰু সৰস্বতী পূজাৰ দিনাটো ইয়াত বহুত মানুহ হয়, ল'ৰা ছোৱালী বহুত হৈছে, দেখাওঁ আপোনালোকক আৰু ব'লক এতিয়া দেখাওঁ, আৰু মই যিমানখিনি জানো ইয়াৰ বিষয়ে অকণ অকণ কৈ যাব চেষ্টা কৰিম, বহুত বেছি নাজানো বাৰু, যিমানখিনি পাৰোঁ তাকে ক'ম আৰু, ব'লক মোৰ লগত আপোনালোককো লৈ যাওঁ ভিতৰলৈ। আৰু আজি মই শাৰী পিন্ধিছোঁ, আপোনালোকক দেখাই দিওঁ মোক ভালকৈ, কেনেকুৱা লাগিছে জনাব দেই কমেণ্ট কৰি। বেক কেমেৰা কৰি ভালকৈ দেখাই দিছোঁ আপোনালোকক, আৰু অসমৰ শিৱসাগৰ ৰংপুৰত অৱস্থিত এই তলাতল ঘৰটো, এই মহলটো আহোম স্থাপত্যকলাৰ এক উল্লেখযোগ্য নিদৰ্শন। এই প্ৰসাদটো সজাইছিল আহোম ৰজা স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনতে, 1791 চনত আৰম্ভ কৰিছিল, আৰু এই প্ৰসাদটিৰ কোঠালিবোৰ সমান্তৰালকৈ সজোৱা, ইয়াৰ কাৰুকাৰ্য মোগল শিল্পশৈলীৰ লগত সাদৃশ্য থকা দেখা যায়, আৰু ইয়াৰ প্ৰত্যেকটো কোঠা এটা সৰু পথেৰে সংলগ্ন হৈ আছে। ব'লক এতিয়া গৈ থাকোঁ, ভিতৰলৈ সোমাই যাওঁ। আৰু এই তলাতল ঘৰৰ এটা বৈশিষ্ট্য হৈছে ইয়াৰ প্ৰথম মহলৰ ওপৰভাগ উন্মুক্ত আৰু কোঠালিবোৰ অসমীয়া গৃহবিন্যাস আহিয়ে সজোৱা, আৰু এই ৰাজপ্ৰসাদৰ
পশ্চিম দিশৰ এতিয়া আঠখনীয়া মন্দিৰো আছে বলক যাওঁ ভিতৰলৈ আৰু আপোনালোককো দেখাই যাওঁ চাই যাব ভিডিঅটো শেষলৈকে এতিয়া ভিতৰলৈ সোমাই আহিছোঁ ভিতৰখনো দেখাই দিছোঁ আপোনালোকক ফেলাই উঠি যাব পাৰিম তলাতল ঘৰৰ পৰা ওলাই আহিলোঁ মই যিমানখিনি জানো সেয়াহে আপোনালোকক কৈছোঁ বহুত বিশেষ বেছিকৈ নাজানো আৰু যিমানখন পাৰোঁ সেয়া দেখালোঁ বহুত বেছি ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু বেয়াও লাগে ল'ৰা ছোৱালীবিলাকক এনেকৈ ভিডিঅ' কৰিবলৈ সেইকাৰণে নকৰিলোঁ অকণমান অকণমান দেখাই দিলোঁ আৰু এতিয়া যাওঁ আৰু ঘৰলৈ বহুত ধুনীয়া ধুনীয়া বস্তু ওলাইছে আৰু এইবিলাক বেছি দাম নহয় ছাৰ 140 চব বাহে সজা বস্তুৱে আহি থাকোঁতে সৰস্বতী পূজা উদযাপন কৰি থকা দেখিছোঁ বোধক আপোনালোককো দেখাওঁ নেগেৰা নাম হৈ আছে পাৰিলোঁ নাজানো আৰু যিমান পাৰিছোঁ দেখাইছোঁ আৰু এনেকুৱা অকেজনত ভিডিঅ' কৰিবলৈ বেয়া লাগে কৰিবলৈ ভিডিঅ' সেইকাৰণে অকণমান অকণমান দেখালোঁ আৰু যিমানখিনি পাৰোঁ চাই কেনেকুৱা পালে জনাব আৰু আজি মোক কেনেকুৱা লাগিছে সেয়াও জনাব আজি ভিডিঅ'টো ইয়াতে শেষ কৰি দিওঁ যদি ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ বাই বাই